So bye bye. আপনাদের কানে কি আছে বহি কামুন সাথে আছে নাই ভাগরে জুগরে আহিছো মই যাছো কোন কোনক মাত আজি কেবা দিনো না দেখা হলু খাইও সময় ভাত পথারতে কোলে চলি ধরে মো আসুরি কথা এটি ভাঙকানি খোৱা লৰা বুলক বোলে পুলিচে নিছে ধৰি এহ মনে মনে থাকক আমাৰ সোণৰ নাই এনে আপদিয়া গুণ নিচাতে বলকি ভাল লৰাটোক বদনাম নকৰিবচোন শনি ধৰেনো কি দা জানো আজিকালি লৰাৰ কথা ডাঙৰ মানুহ হবলৈ পঢ়া শুনা কৰা কিমান যে ডাঙৰ লেঠা নিজেই নাখাই শুনক খুৱাইছো কলিগড়ৰ গাখীৰ কণ নামঘৰৰ প্ৰসাদৰ মিঠৈটো খাওঁতেও মনত পৰে তাৰ মুখখন হব দে পুতেৰ লৰটো কিমান মৰম জানো সদায় একো একেবোৰ কথাকে কিমানো আৰু শুনো হয়নে ৰঙিলি বৰ দুখ পালো তহঁতৰ কথাটো শুনি পুলিচান বাৰু কিয় নিলে শুনক বেচিছিল বোলে সি কানি বা কেনেকৰে মাক বাপেক খালে একোৱে নাজানে যেন ড্ৰাগছ খোৱা পুতেকক পুলিচে নিলাক সকলো ফুটুকা ফেন মই হলে যাওঁহে কি কৈনো পেহী আপুনি অ মোৰ কপাল কোনকণৰ বাপেক পেহীটিয়ে এয়া কি কয় নিচিঅৰিবিচোন কিনো হৈছে আচলতে নিজে চাওঁ মই দেউতা দেউতা অ মোৰ মা প্লিজ কৰিবিনে মোক মাফ বহু মিছা কথা কলো তহঁতক আজি কৌশলী কম চব চাফ তিনিআলিৰ মূৰত গধূলিৰ সময়ত লগৰ দুটা মানুহক লৈ অলপ দিনৰ পৰা ড্ৰেছ কিনা বেচা আৰম্ভ কৰিছিলো মই মিছা কথা কোৱা ভাং কানি খোৱা নহয় সজ লোকৰ কাম এনে দশা হলে গান্ধীৰ দেহৰ নোৱাবি তহঁতি নাম পুলিচৰ ক্ষেত্ৰত আজিহে বুজিলো ধন ঘটা সহজ নহয় বিদ্যা শপত মিছা কথা নকওঁ ভাল লৰা হ'ম মই মিছা কথা নক'বা সদায় সত্য কথাই ক'বা মহাত্মা গান্ধীয়ে আমাক এই কথা সাৰকে কৈছিলে 1869ৰ 2nd অক্টোবৰ অৰ্থাৎ আজিৰ দিনটোতে গান্ধীজীৰ জন্ম হৈছিল আজি গান্ধী জয়ন্তীৰ দিনা আমি সকলোৱে সঁচা কথা কোৱাৰ শপত লওঁচোন সকলোকে মই গান্ধী জয়ন্তীৰ শুভকামনা জনাইছোঁ আপোনালোকে চাই থাকক পৰবিকাশ মণ্ডলেন আৰু যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই পেলাই ভাল পাইছে তেতিয়া লাইক কৰিব আৰু যদি আপোনালোকক মোৰ ভিডিঅ' আৰু লাগে তেতিয়া ছাবস্ক্ৰাইবো কৰিব আৰু গোটেইখিনি ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো টিপি অল কৰিবলৈ নাপাহৰিব বাই বাই